गाइस वेलकम बैक माय यूट्यूब चैनल गाइस आज और एक ब्लॉग ले आपन लोगक स्वागतम जनाइछो गाइस एती आसु एकदम रास्ता उसर और गाइस आज ब्लॉग तो हबो अलग हिस्ट्री प्लेस आज किसुमान आमार मोरिगां हिस्ट्री प्लेस जगह आसे आज भाबिसु आपन लोगक देखाम बिली और तार किसुमान रहस्य आसे रहस्य बिलाक आपन लोगक जानाम और लोकेशन तो साव केनका लागिसे पिसर और ब्लॉग नहले आज ब्लॉग तो आरंभ करू और गाइस ब्लॉग तो खेखले साइ थाकक बहुत इंटरेस्टिंग हम आज आप धुनिया धुनिया किसान जगह देखाम एकदम हिस्ट्री प्लेस जगह बोलक नहले ब्लॉग तो आरम्भ कर आहि पालो जगा खिनि आरो ब्लॉग आपनलोगक धुनिया के भितर गय देखाउ आरो यार हिस्ट्री तो आपनलोगक कौ यार एकदम माने हिस्ट्री तो आपनलोगक खुनि ভাল লাগিব बहुत माने रहस्य আছে ইয়াত म आपनलोगक ब्लॉग गय गय कय थाकु কথা বিলাক আৰু ইয়াৰ ভিতৰত কি কি আছে গুটেখিনি আপোনালোকক দেখাও ব্লগ গাইস গাইস আগে আপোনালোকক জায়গাখিনি দেখুৱাই লওঁ তাৰ পিছত আপোনালোকক ইয়া মই রহস্যটো কম ব্লগ আগে জায়গা বিলাক চাই লওঁ আমি ধুনিয়া ইয়া চাও গুটে খিলে খিল আৰু খিলৰে এটা রহস্য আছে ইয়াত ব্লগ এতিয়া ভাইটিহত আগত সোমাই গল আমি এতিয়া লৈ যোৱা নাই মই এতিয়া কোট গলি হতে অমস কোট ইয়া চাও গুটে একদম পা খিলে খিল সবতে আৰু ইয়াত মন্দির এটা আছে মন্দিরটো কোনখিনি আছে এতিয়া লৈ গম পোৱা নাই দেখা নাই আৰু ভাইটিহত ওপৰত আছে ইয়া চাও ব্লক অলপ ওপৰত যাও ব্লক গাইস ওপৰলৈ যাই চাও কি কি আছে গুটেখিনি আপোনালোকক দেখুৱাও এটো ভাইটি ভাইটি ফলা গুফাটো এটো নেকি হ্যাঁ অলপ ব্লক গুফাটো পা আহু এটো সব গুফাটো ব্লক ভিতৰলৈ গাইস গুফাটো ভিতৰত আহিছো আৰু ব্লক চাও গৈ আৰু এয়া চাওক এয়া চাওক ইয়াত আছে আমাৰ শিৱ মন্দিৰ এয়া চাওক এয়া চাওক আছে ইয়াত শিৱ মন্দিৰ এইবিলাক এইবিলাক শিলে খিল খিলৰ চেপ আৰু ওপৰৰ পৰা আহোঁ বলক অলপ ওপৰত উঠিলোঁ ওপৰত উঠিলোঁ শিলটোৰ আৰু এয়া চাওক ওপৰৰ পৰা ওপৰৰ পৰা চাওক লোকেশ্যন বিলাক চাওক এয়া চাওক বাইক লৈ আহি আছে কোনোবা কোনোবা গাইজ আৰু এটা আছে আগে বজাই লওঁ খন্তি আৰু বলক আৰু দেখাওঁ এইটো মেইনটো আমাৰ শিৱ বাবাৰ থান
এয়া চাওক, এইটো মেইন থানটো আমাৰ শিৱবাবা। শিৱবাবা ব্লকটো ভাল কৰিবা। আৰু এয়া চোৱা ব্লক, এতিয়া ইয়াৰ পৰাও যাওঁ আৰু ইয়াৰ হিষ্ট্ৰীটো আপোনালোকক কওঁ। ইয়াৰ একচুৱেল কাৰণটো জানিবলৈ কি কাৰণে আহিছিলো আপোনালোকক সেই কাৰণটো বুজাই দিওঁ ধুনীয়াকে। ব্লক এইবিলাক চাওক, গোটেই পাহাৰ একদম পাহাৰৰ গুৰুং মানে চেপে চেপে আৰু পাহাৰৰ গুফা নিচিনা, গুফাই গুফাই আমাৰ শিৱ বাবা ইয়াত মন্দিৰ আছে। আৰু এয়া চাওক, ভাইটি বহি আছে আৰু ইফালে ভাইটি গৈ আছে, চব শিলে শিল, চব শিল গাইজ। আৰু ইফালে আছে আমাৰ গণেশ বাবা, চোৱা চাওক আপোনালোকে। এয়া চাওক আছে ইফালে গণেশ, বেছি ভিতৰলৈ নোসোমাওঁ আৰু বোকা হৈ আছে। ইফালে আছে গণেশ আৰু ইয়াত মানুহ এঘৰ আছে, ইফালে মই দেখাই আছো গুফাৰ ভিতৰত। এয়া চাওক মানুহ এঘৰ আছে, ইয়াৰ ঘৰ দেখিছে মানুহ আছে ইয়াত গাইজ। আপোনালোকক মই হিষ্ট্ৰী প্লেছ বুলি যে প্ৰথম কৈছিলো, কিয় কৈছিলো এতিয়া কথাটো জানক। এতিয়া পাঁচ ছশ বছৰৰ কথা, আৰু পাঁচ ছশ বছৰৰ কথা, ইয়াত মানে এখন বিয়া হৈছিল হা। বিয়া এখন হওঁতে মানে ইয়াত কইনা ঘৰৰ মানে মানুহবিলাক আহিছিল। আহোঁতে কি হ'ল মানে ডাঙৰকে বতাহ ধুমুহা দিলে, বতাহ ধুমুহা যেতিয়া দিলে তেতিয়াতো এতিয়া ক'ত সোমাব, সেইটো কাৰণে এই শিলৰ চেপত মানে মানুহবিলাকে আশ্ৰয় লৈছিল। আশ্ৰয় লওঁতে কি হ'ল মানে শিলে মানে মানুহবিলাকক হেঁচা মাৰি ধৰিলে, একদম গোটেই মানে কইনা ঘৰৰ গোটেই মানুহবিলাকক হেঁচা মাৰি ধৰিলে। আৰু সেইকাৰণে ইয়াত কোৱা যায় সেই তেতিয়া বোলে ৰাতি বাৰটা এটা বজাত বোলে ডেইলি বোলে কইনা এজনে কান্দি থাকে। সেইকাৰণে গাইজ শিলটোৰ নাম হ'ল, সেইকাৰণে এই জেগাখিনিৰ নাম হ'ল কইনা কান্দা বুলি। আৰু গাইজ গাইজ শিলৰ ওপৰত উঠি উঠি লাগি গ'ল ভাগৰ, একদম কথাই ওলোৱা নাই মুখৰ পৰা। আৰু গাইজ এই জেগাখিনি সেইটো কাৰণে হ'ল কইনা কান্দা শিল বুলি। আৰু গাইজ ইয়াৰ হিষ্ট্ৰীটো এনেকুৱা, ইয়াত মানে আগতে এনেকুৱা হৈছিল যে দুখীয়া মানুহবিলাকে যদি বিয়া চিয়া পাতে তেনেহ'লে যদি ইয়াত ধৰক কিবা সিহঁতৰ অভাৱ হৈছে বা চেন টেন কিবা কিবি এইবিলাক যদি লাগি পেলাই ইয়াত যদি মানে আহি পেলাই শিলটো ওচৰত কয় যে এনেকুৱা দিগদাৰ হৈছে কিবা কিবি যদি প্ৰাৰ্থনা কৰে তেনেহ'লে এইবিলাক বস্তুবিলাক অট'মেটিক ওলাই যায়। আৰু গাইজ কিছুমান সেনেকে হৈছিল, কিন্তু কিছুমান লোভীয়া মানুহ আছে, সেই লোভীয়া মানুহে এবাৰ এনেকুৱা এটা কৰিছিল আৰু সিহঁতে যেতিয়া লৈ গৈ পেলাই বস্তুবিলাক ৰিটাৰ্ণ নকৰিলে ইয়াত, তেতিয়া কি হ'ল মানে মায়াটো একেবাৰে নাইকিয়া হৈ গ'ল গাইজ। আৰু সেইটো কাৰণে কয় ইয়াত কইনা কান্দা শিল বুলি, আৰু আপোনালোকৰ হিষ্ট্ৰী প্লেচ বুলি সেইকাৰণে কৈছিলো। এতিয়া গোটেইখিনি দেখুৱালো আৰু বলক অকণমান লোকেশ্যন দেখাই দিওঁ আৰু তাৰপিছত ভিডিঅ'টো সামৰি মাৰিম। ইমানটা নাজানো, যিখিনি আপোনালোকক জানিছো বাছ সেইখিনি কৈছো, আৰু যদি কিবা যদি ভুল হৈছে তেনেহ'লে ক্ষমা কৰি দিব। মানে মই যিমানখিনি জানো যে ডাঙৰ মানুহবিলাকৰ মুখত শুনিছো বাছ সেইখিনি আপোনালোকৰ আগত কৈছো, আৰু যদি কিবা কওঁতে কিবা ভুল হৈছে তেনেহ'লে ক্ষমা কৰি দিব আৰু নতুন বুলি। বলক আৰু অলপ জেগা দেখাওঁ এতিয়া, বলক অলপ সেইফালে যাওঁ। আৰু ইয়াত ভাইটিকেইটাই কথা পাতি আছে, ইয়াতে বহি পেলাই কিবা কিবি খাই আছে, ইয়াত মানে জিৰণি ল'ব ভাল। ভাইটি কি খাই আছে? Tell me lies, I just wanna know the truth. Do or die, is it me or is it you? Is it you? You can't say I haven't tried to cross this great divide. Your feelings come and go, but I still love you so. গাইজ আৰু এটা কথা মই নকম বুলি ভাবিছিলো, কিন্তু মানে আজি কৈ দিওঁ আৰু, মানে একদম মনৰ ভিতৰত সোমাই থাকিলে মোৰ মানে ভাল নালাগে মনটো। এনেকুৱা হ'ল কিছুমানে মোক কমেণ্ট কৰে যে মই বোলে পইচাৰ কাৰণে বোলে ব্লগ বনাই আছো। গাইজ মই একদম মিছা কথা, পইচাৰ কাৰণে মই ব্লগ বনোৱা নাই বা ইউটিউব চেনেল খোলা নাই। মই আপোনালোকে জনা মতে কিছুমানে জানে যে মোৰ চাকৰি আৰু বিজনেছ আছে, সেইকাৰণে মই ইউটিউবৰ পৰা একদম পইচা অহাৰ কাৰণে। খালি মই এটা আশা কৰিছো ইউটিউবৰ পৰা, বাছ মোৰ ফ্ৰেণ্ডখিনিয়ে জানো মোক মৰম দিয়ে আৰু অডিয়েঞ্চৰ জানো অলপ মৰম পাওঁ, বাছ সেইখিনি লাগে মোক। পইচা মোৰ কাৰণে ডাঙৰ নহয়, অডিয়েঞ্চৰ মৰমখিনি মোৰ কাৰণে ডাঙৰ, বাছ সেইখিনিহে লাগে। পইচাটো আহিব যাব, বাছ আপোনালোকৰ মৰম লাগে। আৰু গাইজ আপোনালোকে মৰম দি যাব তেতিয়া মই আৰু আগবাঢ়িব সাহস পাম। আৰু বাছ এইবিলাক পইচা পাতি মই আশা কৰা নাই, খালি আপোনালোকৰ মৰম লাগে আৰু বাছ মৰম লাগে। গাইজ এতিয়া যাব ওলাইছো ঘৰত আৰু ভিডিঅ'টো সামৰো। ভাইটি গাড়ী উলিওৱা। আৰু গাইজ
আশা করো আপনাদের ব্লগটো ভাল পাইছে আর এখানে চাই আছে গাইজ। আর মূর চ্যানেল যদি ভাল লাগে তেনহলে সাবস্ক্রাইব করব আর গাইজ লাইক কমেন্ট করে দিব। হলো গাইজ, এটা ঘর যাও, বাই বাই গাইজ, থ্যাংক ইউ।